আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাইছে দা ইউনিক অসমীয়া আজিৰ এইটো ভিডিঅ'ত মই আলোচনা কৰিম আৰ্য বিদ্যাপীঠ কলেজ গুৱাহাটীৰ পিজি এডমিশনৰ বিষয়ে গতিকে এই ভিডিঅ'ত আলোচনা কৰা হ'ব যে আৰ্য বিদ্যাপীঠ কলেজত কোনকেইটা ডিপাৰ্টমেণ্টত আমি পিজি কৰিব পাৰোঁ আৰু সেই ডিপাৰ্টমেণ্টৰ কেইটাৰ ফৰ্ম ফিলআপ কেতিয়া হ'ব তাৰপিছত মেৰিট লিষ্ট কেতিয়া দিব ফ্ৰী এডমিশন হ'ব না নাই এই গোটেইখিনি আজিৰ এইটো ভিডিঅ'ত মই আলোচনা কৰিবলৈ গৈ আছোঁ গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব আৰু যদি মোৰ চেনেললৈ আপুনি নতুন আহিছে নাইবা মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এয়া দেখা পাইছে আৰ্য বিদ্যাপীঠ কলেজৰ অফিচিয়েল ৱেবছাইট আৰু ইয়াৰ পৰা মই ইতিমধ্যে এই পিজি এডমিশনৰ যেটো ন'টিফিকেশ্যন হেন ডাউনলোড কৰি ৰাখিছোঁ এয়া দেখা পাইছে আৰ্য বিদ্যাপীঠ কলেজৰ অফিচিয়েল ৱেবছাইট আৰু ৱেবছাইটৰ পৰা ডাউনলোড কৰা এডমিশন নোটিছ আৰু ইয়াতে লিখিছে এডমিশন নোটিছ ফৰ MSc ফাৰ্ষ্ট সেমিষ্টাৰ ডেট 11th আগষ্ট 2020 অৰ্থাৎ আজিয়ে এই এডমিশনৰ ন'টিফিকেশ্যনটো প্ৰকাশ পাইছে আৰু এইখন কলেজত মাত্ৰ দুটা ডিপাৰ্টমেণ্টত পিজি কৰিব পৰা যায় এটা হ'ল মেথমেটিক্স আৰু কেমেষ্ট্ৰি এই মেথমেটিক্স আৰু কেমেষ্ট্ৰিত পিজি কৰিব পাৰিব ইয়াতে আৰু ইয়াতে মেথমেটিক্সৰ MScৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰে এপ্লাই ষ্টাৰ্ট হোৱাৰ ডেট হ'ল 11 আগষ্ট আৰু MSc কেমেষ্ট্ৰিত অনলাইন এপ্লাই ষ্টাৰ্ট ডেট 11 আগষ্ট আৰু দুয়োটাৰে লাষ্ট ডেট হ'ল 16 আগষ্ট ইয়াৰে আৰু এটা কথা উল্লেখযোগ্য যে MSc কেমেষ্ট্ৰিটো হ'ল সেল্ফ ফাইনেন্সিং কোৰ্স আৰু MSc মেথমেটিক্স সেল্ফ ফাইনেন্সিং নহয় অৰ্থাৎ এইটো ফ্ৰীতে পঢ়িব পাৰিব আৰু MSc কেমেষ্ট্ৰিত আপোনাৰ ইনকাম থাকিলেও আপুনি ইয়াতে টকা দি পঢ়িব লাগিব আৰু এডমিশন ডেট কিমান হেতু পিছত জনাব উইল বি নটিফাইড ইন দা কলেজ ৱেবছাইট দিয়া হ'ব এটি ইম্পৰ্টেন্ট কিছু ইনফৰমেশ্যন দিয়া হৈছে এপ্লিকেন্টস মে ডাউনলোড দা প্ৰসপেক্টাস ফ্ৰম দা কলেজ ৱেবছাইটৰ পৰা আপোনালোকে প্ৰসপেক্টাস ডাউনলোড কৰিব পাৰে তাৰপিছত ফিজ ষ্ট্ৰাকচাৰ এই MSc মেথমেটিক্স কেমেষ্ট্ৰি সেইখিনি প্ৰসপেক্টাছত উল্লেখ কৰা হৈছে তাৰপিছত কৈছে এপ্লিকেন্টস হেভ টু ফিল দা ফৰ্ম এণ্ড সাবমিট ইট অনলাইন ইন দা কলেজ অনলাইন পৰ্টেল কলেজৰ ৱেবছাইটত অনলাইন এপ্লাই কৰিব লাগিব তাৰপিছত কয় যে ফিজ ৱেইভাৰ স্কিম উইল বি এপ্লিকেবল ফৰ MSc মেথমেটিক্স এজ পাৰ Assam government order. However, the fees of MSc in chemistry will not be covered by the fees waiver scheme as it is self-financed course. মই ইতিমধ্যে ক'লোঁ যে মেথছত আপোনালোকে হয়তো ফ্ৰী পাব কিন্তু কেমেষ্ট্ৰিত ইনকাম কম থাকক কি থাকক কোনো কথা নাই ফ্ৰী নাপায় তাৰপিছত কয় যে এডমিশ্যনটো গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো মেৰিট লিষ্ট সেই মেৰিট লিষ্ট মতে হ'ব আৰু এডমিশ্যনটো কলেজত গৈ এডমিশ্যন ল'ব লাগিব যিদিনা এডমিশ্যনৰ ডেট দিব সেইদিনা কলেজত যাব লাগিব আৰু যিখিনি পে'মেণ্ট কৰিব লগা যদি হয় তেতিয়াহ'লে সেই পে'মেণ্টটো অনলাইনত কৰিব লাগিব আপুনি ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড নেট বেংকিং বা আদাৰ এভেইলেবল অপশ্যন ইউজ কৰি আপুনি তাতে পে'মেণ্ট কৰিব পাৰিব তাৰপিছত কৈছে কেণ্ডিডেটসকলে যাতে অনলাইন পে'মেণ্ট কৰিব পাৰে সেই ফাংচনখিনি যাতে কৰি লয় যাতে অনলাইন পে'মেণ্ট কৰিব পাৰে সেইখিনিও কৰিব দিছে মানে যোগাৰ কৰি ল'ব দিছে তাৰপিছত ৰিজাৰ্ভেশ্যন যিখিনি আছে সেটা ৰুলছ মতে যিখিনি ৰিজাৰ্ভেশ্যন দিব লাগে সেইখিনি দিব আৰু লগতে ছাপৰ্টিং ডকুমেণ্টছবিলাক দিব লাগিব অৰ্থাৎ যিটো কেটাগৰী ৰেংক আছে সেই যিটো কেটাগৰী হয় সেইটো কেটাগৰীৰ চাৰ্টিফিকেট দিব লাগিব HC হ'লে HCৰ চাৰ্টিফিকেট ST হ'লে STৰ চাৰ্টিফিকেট সেইবিলাক দিব লাগিব আৰু কি ডকুমেণ্টছ আপলোড কৰিব লাগিব চাই লওক পাছপৰ্ট সাইজ ফটোগ্ৰাফ আপলোড কৰিব লাগিব কাষ্ট চাৰ্টিফিকেট যদি আছে আপলোড কৰিব লাগিব তাৰ মাৰ্কশ্বিট অফ লেটেষ্ট TC সেমিষ্টাৰ এক্সাম whose result has been declared 4th নাইবা 5th নাইবা 6th যিকোনো এটা সেমিষ্টাৰ আপুনি আপলোড কৰিব লাগিব তাৰপিছত ইনকাম চাৰ্টিফিকেট যদি আছে আপলোড কৰিব লাগিব EWS যদি আছে আপলোড কৰিব লাগিব তাৰপিছত কৈছে যে সকলো ডকুমেণ্টছ ফিজিক্যালি ভেৰিফাই কৰা হ'ব এডমিশনৰ সময়ত যদি কিবা উল্টা পাল্টা পায় তেতিয়াহ'লে এডমিশনটো নহ'ব তাত এডমিশন কেনসেল হৈ যাব ফৰ মোৰ ডিটেইলছ আপোনালোকে www.avcollege.ac.in ৱেবছাইটত যাব পাৰে ইয়াতে কৈছে ফিজ ৱেইভাৰ স্কিমটো কেনেকুৱা যদি মেথছত ফিজ ৱেইভাৰ স্কিমটো এভেইল কৰিব বিচাৰে তেতিয়াহ'লে কি হ'ব চাওক ফেমিলিৰ ইনকামটো ফেমিলিৰ এনুৱেল ইনকাম অৰ্থাৎ ফেমিলি যিজন হেড তেওঁৰ এনুৱেল ইনকাম 2 লাখতকৈ কম হ'ব লাগিব আৰু কেণ্ডিডেটৰ ফাদাৰ নাইবা মাদাৰ কোনো চৰকাৰী কৰ্মচাৰী হ'ব নোৱাৰিব অৰ্থাৎ গভৰ্ণমেণ্ট জব থকা হ'লে নহ'ব তাৰপিছত কোৱা হৈছে যে এই ফ্ৰী এডমিশনৰ কাৰণে অৰিজিনাল মাৰ্কশ্বিট লৈ যাব লাগিব ইনকাম সাৰ্টিফিকেট
সাৰ্কল অফিচাৰৰ পৰা লৈ যাব লাগিব বা ডিচিৰ পৰা ল'লেও হৈ যাব তাৰপিছত ইয়াতে কৈছে এখন আণ্ডাৰটেকিং জমা দিব লাগিব যিখন আণ্ডাৰটেকিং এডমিশ্যনৰ সময়ত তেওঁলোকে ফৰ্ম এখন দিব সেইটোৱে আণ্ডাৰটেকিং তাৰপিছত যদি ফ্ৰী এডমিশ্যন ল'ব বিচাৰে তেতিয়াহ'লে কোনো এখন প্লেণ্টেশ্যন কৰি তাৰ লগত ফটো ল'ব লাগিব অৰ্থাৎ কিবা গছ পুলি ৰুই তাৰ লগত ফটো উঠিব লাগিব তাৰপিছত কোৱা হৈছে যে আফটাৰ ফিজ ৱেইভাৰ গ্ৰেণ্ট বাই দ্য কলেজ এডমিশ্যন কমিটি দ্য ইউনিভাৰ্চিটি হেজ টু পে দ্য ৰিকুৱাৰ্ড এমাউণ্ট অফ ফিজ নট কভাৰ্ড আণ্ডাৰ দ্য ফি ৱেইভাৰ স্কিম ফি ৱেইভাৰ স্কিমৰ অধীনত যিখিনি পইচা নপৰে সেইখিনি পইচা ফিল আপ কৰিব লাগিব যেনেকৈ মেগাজিন ফিজ তাৰপিছত ইউনিয়ন ফিজ এইবিলাক ফিজ তাতে দিব লাগিব খুব বেছি 1000 মান হ'ব 1000 পৰা 2000 টকা তাৰপিছত কৈছে কেণ্ডিডেট হু আৰ নট এলাউড বাই দ্য এডমিশ্যন কমিটি of the college for fee waiver can take admission by paying যিসকলে ফি ৱেইভাৰ নাপাব অৰ্থাৎ ফ্ৰী এডমিশ্যন নাপাব তেওঁলোকে টকা দি এডমিশ্যন ল'ব পাৰিব আৰু তাৰপিছত কৈছে যে কলেজৰ যিখিনি ডিচিশ্যন ল'ব ৰিগাৰ্ডিং ফিজ ৱেইভাৰ সেইখিনি ফাইনেল ইয়াত আৰু কোনো কাৰো কথা শুনা নহ'ব চ' এইখিনিয়ে হ'ল আৰ্য বিদ্যাপীঠ কলেজৰ PG এডমিশ্যনৰ ন'টিছ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগেই আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ